একো নাখালেই ৰান্ধো কল এটা খাইছে তাকেতো কল এটা খাইছে দে বাই বাই হাই গাইজ ৱেলকাম বেক টু নিউ ব্লগ আই আলহী এই জাষ্ট গ'ল ৰাতিপুৱাই ৰাতিপুৱাই সি গ'ল ৰাতিপুৱা গ'লে তেতিয়া ইমান কষ্ট নহয় বুলি কয় সি চ' সি একো নাখালে একো নাখাই পেলাই গ'ল সি মই কল এটা কল দিছোঁ মই তাক ক'লো চাহ চাহ বনাই দিওঁ বাট সি নাখালে অকল কল এটা খাই গ'লো মই এনেকৈ জলকীয়া গুড়ি আৰু নিমখ দি পেলাই আম খাই আছোঁ কোনে কোনে আপোনালোকে খাই ভাল পায় এনেকৈ এতিয়া ওলাই কিনে ৰেডি হৈছোঁ আমি কোপাৰেটিভ যাম এতিয়া মাহঁতৰ অলপ বজাৰ কৰিব আছে আমুল দা যে লম দালিয়া দালিয়া ওটস লোৱা নাই ঘৰৰ পৰা ফ্ৰেছ চেছ হৈ কিনে টুকুক ভাতটো খুৱাই কিনে তাক খুৱাই দিলোঁ আৰু আমিও এতিয়া ডিনাৰ কৰি হৈ গ'ল আৰু এতিয়া পাইছে 10:22 আৰু এতিয়া মই এৰিয়া এডিটিং কৰিব গৈছোঁ আৰু আজি এডিটিং এইটো কমপ্লিট কৰিব লাগিব কাৰণ মই 4.5 দিন হ'ল আজি ভিডিঅ' আপলোড কৰা নাই মই মেবি এইটো 3 দিনমানৰ ভিডিঅ' একেলগ কৰি পেলাই এতিয়া এইটো আপলোড কৰিম কাইলৈ আজি নকৰোঁ আজি ৰেডি কৰি পেলাই থৈ দিম কাইলৈ ৰাতিপুৱা আপলোড কৰিম আৰু আজিকালি মই ৰাতিপুৱা আপলোড কৰা কৰিছোঁ আগতে গধূলি কৰিছিলোঁ 12:00 বজা নাকি এটা হৈছে 11:50 আৰু মই এডিটিং কৰি আছোঁ এইফালে টুকু হাৰ পাইছে কেনেকৈ কান্দি আছে আৰু এইফালে মই দৰ্জা খুলিছোঁ চাওক আমাৰ চেৰু আহি পেলাই ইয়াতে দৰ্জাৰ সন্মুখত শুই আছে মেবি তাৰ ভোক লাগিছে যেন পাইছোঁ চেৰু ভোক লাগিছে নেকি তোৰ ৰ বিস্কুট দি আছোঁ ৰ মানুহৰ যেনেকৈ ভোক লাগে ন মানুহে ৰাতিপুৱা মানুহৰ যেনেকৈ ভোক লাগে জানো চা 12:00 বজাত তাৰ ভোক লাগিছে মানুহে আমি যেনেকৈ ফ্ৰিজৰ পৰা কিবা উলিয়াই খাওঁ বা বনাই খাওঁ চেৰু টুকু চা চেৰু খাব হৈছে ভোক লাগিছে তাক খুৱাইতো খুৱাইছে পাপাই এনা খোৱা নাই চাই ন যা তে যা আমো দেখি যা যা বাই যা বাই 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 অঁ চেৰু নাই চেভ কৰিছোঁ চাগে বন্ধ কৰিলে যাওঁ আৰু গাই চাওক মই আপোনালোকক কওঁ যে তাই 12:00 বজাত সাৰ পায় আজি পিছে 10 মিনিট আগতে সাৰ পাই গ'ল তাই প্ৰত্যেক দিনাই 12:00 বজাত প্ৰত্যেক অলমষ্ট ডেইলিয়ে ন জানো 12:00 তাই সাৰ পায়ে আৰু এইখিনি সময়ত এই চুচি অঁ 5-10 মিনিট আগপিছ হয় তাইক চুচি কৰাই দিব লাগে তাৰপিছত তাই আকৌ ধুনীয়াকৈ শুই দিম দিম মই ৰাছে কৰা নাই ই চাৰিটা এটা দুটা তিনিটা চাৰিটা সোমাৰিব ট্ৰাই কৰি আছে এইটো দেখা পাইছে এইটো আৰু যা কি অৱস্থা এইকেইটা চা মাক ৰৈছে এতিয়া এই কেইটা আহি গ'ল সোমাই দিয়ে আকৌ মোৰটো মই লাষ্ট ভিডিঅ'ত কৈছিলোঁ যে আমি নগাওঁ বুলি যোৱা কথা আছিলে ই স্বপ্নে নোলাইছে যায় আৰু আমাক নল'লে ইহঁতৰ গাড়ীত বোলে জাগা নাই সেইকাৰণে নাই তাই কষ্টও পালে হয়তো গ'লে বহুত কষ্ট হ'ব বাই দে দেউতাক বাই দিয়া বাই দিয়া কলেজত যায় কলেজত যায় তো কোৱা বাই ক'ত আৰু ভাজ লাগিলে ৰখি থাকিলে দেউতা কলেজত যায় আহি গাইজ ডুবু শুই গ'ল এতিয়া মই কিচেনত আহিছোঁ এতিয়া মই আমৰ পিঠা বনাম মায়ে ৰেচিপি কৈ দিলে মায়ে মানে পিঠা আম পঠিয়াওঁতে কৈছিলে যে আমৰ পিঠা বনাই খাবি তহঁতি বহুত ভালেই হ'ব আৰু এতিয়া অলপতে ফোন কৰি পেলাই ৰেচিপিও সুধি ল'লোঁ আগতে এবাৰ কৈছিলে বাট এতিয়া এবাৰ ভালকৈ সুধি ল'লোঁ চ' যোগাৰখিনি কৰি লওঁ তাৰপিছত পিঠা বনাওঁ প্ৰথমতে দুটামান আম উলিয়াই লওঁ ফ্ৰিজৰ পৰা এইটো লাগি ধৰিছে পকা চাই দুটা দুটা হ'লে হ'ব বুলি কৈছিলে মায়ে এইটো বেছি পকিছে হৈ যাব এইটো আৰু এটা লৈছোঁ দুটা হ'লে হৈ যাব আম দুটা এনেকৈ বাকলি গুচাই ল'লোঁ চবতচে বেষ্ট পাৰ্ট আম আমাৰ ঘৰৰ আমটো কি জানে নাই পোক নাই এটা পোকো নাপাব এতিয়ালৈকে যিমানকেইটা খালোঁ আমি এটাও পোক ওলোৱা নাই আমটো পিউৰি কৰি পেলাই মই লৈছিলোঁ তাৰপিছত ইয়াতে ময়দা চুজি আৰু ময়দা সমান পৰিমাণত লৈছিলোঁ আৰু পানী অকণমান লৈ পেলাই ভালদৰে মিক্স কৰি পেলাই এনেকৈ থৈ দিছোঁ আৰু এতিয়া মই 15 মিনিটমান এনেকৈ মায়ে কৈছিলে মিক্স কৰি পেলাই 15 মিনিট ঢাকি থৈ দিব দিছিলে চ' মই এনেকৈ ঢাকি থৈ দিওঁ আৰু সেইদিনাখন যে ফেঞ্চিৰ পৰা চুৰণিখিনি আনিছিলোঁ এই এইখন মোৰ
নিমৰ চূণি আৰু এখন টুকুৰ চূণি এইখন এইখন 350 লৈছিলে মই বাবু বজাৰৰ পৰা কিনিছিলোঁ ধুনীয়া কিন্তু দেই একদম ৱৰ্ক কৰা আছে গোটেই চূণিখনতে একদম ধুনীয়া বহুত ধুনীয়া আমি থান কাপোৰ কাটি পেলাই আনিছোঁ এই ইয়াতে মই ভাবিছিলোঁ সেয়া বৰ্ডাৰ লগাই দিম কিবা কি কয় লেচ পাই যে সেনেকুৱা টাইপৰ লগাই দিম মই গোটেই চূণিখনতে সেনেকুৱা ছাইডবোৰত এইখিনি কাপোৰত তাইৰ এইখিনি কাপোৰত 150 লৈছে এতিয়া চাওঁ বেটাৰখিনি ৰেডি হ'ল চাগে অকণমান ফুলি গৈছে চুজি চুজি থকাৰ কাৰণে ফুলি গৈছে অকণমান পানী দিব লাগিব চাগে পাই গৈছিলে যেতিয়া বনাম তেতিয়া ইয়াৰ ওপৰত মানে ইয়াৰ লগত আৰু এবাৰ চুজি দি দিব তেতিয়া মানে পিঠাখিনি খাবলৈ ক্ৰাঞ্চিভাৱে টাইপৰ পিঠা চুজিখিনি দি দিলোঁ এতিয়া মিক্স কৰি ল'ম আগতে যিমান চুজি দিছিলোঁ তাত যে মই ইয়াতে কম লৈছোঁ ধুনীয়া বনিছে পিঠাকেইখন মায়ে যেনেকৈ কৈছে মই তেনেকৈয়ে বনাইছোঁ বিৰাটেই ধুনীয়া বনাইছে মই এখন খাই চাইছোঁ বহুত ভাল লাগিছে খাই আপোনালোকৰ ঘৰত বনাই খাব বহুত ভাল লাগে খাব আপোনালোকক মই গুড নিউজ এটা দিবলৈ পাহৰি গৈছোঁ মোৰ হাতখন যে পৰি পেলাই এই মাচেলত দুখ পাইছিলোঁ যে সেইটো মই 98% ভাল পাই গ'লোঁ আজিকালিতো মই বেণ্ডেজো লগাই নথওঁ চ' এতিয়া মই চব কাম চাম কৰিব পাৰোঁ মোৰ কাৰণে বিৰাটেই হেপি মানে মই মানে বিৰাটেই হেভি হাঁ খালি টুকু অলপ পচন্দ লগাবলৈ দিগদাৰি হয় ন গধূলি টুকু আৰু মই অলপমান এয়া টুকু আৰু মই এনেই অলপ ওলাই আহিছোঁ ফুৰো বোলো কোনো নাই ঘৰত এতিয়া হাইৱেত আহিছোঁ ফুৰিব এই 6 lane বনি আছে যে আমাৰ ৰাস্তাটো চ' এইটো ৰাস্তাটো এই ৰাস্তাটো দি পেলাই এতিয়া কোনো গাড়ী চাড়ী নাহে চ' আমি টুকু আৰু মই এইটো টুকু আমি এইটো দি লাহে লাহে ফুৰিব গৈ আছোঁ বাট বৰষুণ দি আছে এতিয়া ঘূৰি যাব লাগিব চাগে ঘৰত ঘূৰি আছে জানো ৰাস্তাৰ মাজত মদ খাইছে যেন পাইছোঁ টুকু লাহে লাহে মদ খাই পেল হৈ আছে যেন পাইছোঁ পিছফালৰ ভিউটো চাওকচোন ইমান ধুনীয়া লাগিছে দেখিব আৰু আমি টুকু আৰু মই ফুৰি আছোঁ যে ইমান মজা লাগিছে মানে ঘৰত গৈ আছোঁ আমাৰ বলিটোত সোমাই গৈছোঁ চ' গাইজ আমি এই জাষ্ট ঘৰত আহি পালোঁ আহি পেলাই হাত ভৰি ধুলোঁ আৰু বাহিৰত বৰষুণ দিছে থেংক গড যে আমি মানে বৰষুণ নিদিওঁতে আহি পালোঁ আমি ছাতি লৈও গৈ যোৱা নাছিলোঁ এনিৱেজ আমি ৰাস্তাত যাওঁতে যে ল'ৰা দুটাক দেখা পালোঁ মে বি সেই দুটা ড্ৰাছ খাইছে নতুবা মদ খাইছে তাৰপিছত মই মানে ভিডিঅ' কৰিলোঁ যে ল'ৰা দুটাই আমাৰ পিছে পিছে আহিছে আহি পেলাই মোৰ মানে ইমানেই ভয় লাগিছিলে পিছে পিছে আহোঁতে আহি পেলাই কৈছে বাইদেউ ভিডিঅ'টো ডিলিট কৰি দিয়ক ডিলিট কৰি দিয়ে ইউটিউবত নিদিব মোৰ ভয়তে পিছফালে মানুহ এটাৰ পিছফালে আমি দুটাই সেনেকৈ থিয় হৈ আছিলোঁ তাৰপিছত সাহস কৰি আহিলোঁ বাৰু কিন্তু কথাটো হ'ল যে মই আজি এটা বস্তু শিকিছোঁ মানে আজি এটা বস্তু শিকিছোঁ মানে আজি এটা বস্তু মই অনুভৱ কৰিছোঁ যে ছোৱালী মানুহ নহয় কেৰাটি বা কিবা এনেকুৱা টাইপৰ শিকাটো বহুত দৰকাৰ আৰু মই তেতিয়াই ডিচিশ্যন লৈ লৈছিলোঁ যে তোকো অহা বছৰ কেৰাটিত জইন কৰামেই আমি মানে কেৰাটিত দিম বুলি মই চকনি লাহিলে ক'ম যিয়ে নহওক বাৰু ছোৱালী মানুহৰ কেৰাটি বা কিবা এটা শিকাটো বহুত দৰকাৰ নহ'লে মানে কিমান ভয় লাগিছিলে নহয় মই বুজাব নোৱাৰোঁ ল'ৰা দুটাই যদি কিবা মোক ফোনটোৱে টানি দিয়ে ইমান মদা কিবা একো অৱস্থা নাই ৰাস্তাত কেনেকৈ আছে টানি দিয়ে বা কিবাই কৰে ধৰি মানে ফোন লৈ নাযায় বা টুকুকে ধৰি দিয়ে কিমান ভয় লাগিছিলে মোৰ মানে মইতো জোচত ইউটিউবত দিম বুলি জোচতে ভিডিঅ'টো কৰি ল'লোঁ তাৰপিছতে ভাবিছোঁ মা কিয় কৰিলোঁ এনেকুৱা ডিনাৰ টাইম এতিয়া পাইছে 11:18 আৰু এতিয়া এডিটিং কৰিব গৈছোঁ নাজানো কৰিব পাৰোঁনে নাই কাৰণ মই বহুত বেছি টোপনি লাগি আছে মেবি কাইলৈ ৰাতিপুৱা উঠি পৰিম চ' আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে যদি কিবা ভাল লাগি থাকে ভিডিঅ'টো চাই কিনে দেন লাইক কৰিব আৰু নতুনকৈ যদি মোৰ চেনেলটো চাই আছে দেন ছাবস্ক্ৰাইব কৰিব বাই